প্রচার চলাইছোঁ গাঁৱে ভূঞে, আমাৰ পঞ্চায়তে পঞ্চায়তে আমি নিৰ্বাচনী সভা কৰিছোঁ আৰু ৰাইজৰ ওচৰলৈ গৈছোঁ ইছ্যুবোৰ লৈ, যিবোৰ জাতীয় বিষয়ত বিজেপিয়ে আমাক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে, জাতিধ্বংসী আইন এখন জাপি দিলে, কা শহীদক হত্যা কৰিলে, তাৰ লগে লগে যিবোৰ প্ৰতিশ্ৰুতি দিছিল, অসম চুক্তি ৰূপায়ণ কৰা, বিদেশী নাগৰিকৰ সমস্যা সমাধান কৰা, বান গৰাখহনীয়া সমস্যা সমাধান কৰা, অসম চুক্তি 6 নম্বৰ দফা কাৰ্যকৰী কৰা, ছয় জনগোষ্ঠী জনজাতিকৰণ কৰা, এইবোৰ সকলো কথা নকৰিলে আমি কৈছোঁ যে এইবোৰ বিষয় আমি আমাৰ ইণ্ডিয়া এলায়েন্সলৈ এই বিষয়বোৰ মই নিজে সাংসদ হিচাপে এই বিষয়বোৰ উত্থাপন কৰিম আৰু এইবোৰ আজৰি আনিবৰ কাৰণে চেষ্টা কৰিম। তাৰ লগে লগে মানুহৰ মৌলিক যিবোৰ সমস্যা আছে, জীৱন জীৱিকা, খোৱা বোৱা, অত্যাধিক মূল্য বৃদ্ধি, কৰ কাতলৰ বোজা, বিদ্যুতৰ মাচুল, গেছৰ চিলিণ্ডাৰ দাম, জীৱনদায়িনী ঔষধৰ দাম বঢ়াই সাধাৰণ জনতাক যিটো জীয়াটো ভোগাইছে, সেইবোৰক লৈ আমি ৰাইজৰ ওচৰলৈ গৈছোঁ আৰু তেওঁলোকক কৈছোঁ যে বিজেপি আচলতে সাধাৰণ মানুহৰ মিত্ৰ চৰকাৰ নহয়, মিত্ৰ দল নহয়, তেওঁলোক পুঁজিপতি, বণিক গোষ্ঠী, আম্বানী, আদানীৰ স্বাৰ্থতহে তেওঁলোকে কাম কাজ কৰে আৰু সেইকাৰণে সাধাৰণ জনতা সৰ্বশ্ৰান্ত আৰু সাধাৰণ জনতাক এতিয়া প্ৰলোভন দি মিছা ফৰ্ম ফিল আপ ফৰ্ম দিহে তেওঁলোকৰ পৰা ভোট ল'বলৈ প্ৰচাৰ চলাইছোঁ গাঁৱে ভূঞে, আমাৰ পঞ্চায়তে পঞ্চায়তে আমি নিৰ্বাচনী সভা কৰিছোঁ আৰু ৰাইজৰ ওচৰলৈ গৈছোঁ ইছ্যুবোৰ লৈ, যিবোৰ জাতীয় বিষয়ত বিজেপিয়ে আমাক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে, জাতিধ্বংসী আইন এখন জাপি দিলে, কা শহীদক হত্যা কৰিলে, তাৰ লগে লগে যিবোৰ প্ৰতিশ্ৰুতি দিছিল, অসম চুক্তি ৰূপায়ণ কৰা, বিদেশী নাগৰিকৰ সমস্যা সমাধান কৰা, বান গৰাখহনীয়া সমস্যা সমাধান কৰা, অসম চুক্তি 6 নম্বৰ দফা কাৰ্যকৰী কৰা, ছয় জনগোষ্ঠী জনজাতিকৰণ কৰা, এইবোৰ সকলো কথা নকৰিলে আমি কৈছোঁ যে এইবোৰ বিষয় আমি আমাৰ ইণ্ডিয়া এলায়েন্সলৈ এই বিষয়বোৰ মই নিজে সাংসদ হিচাপে এই বিষয়বোৰ উত্থাপন কৰিম আৰু এইবোৰ আজৰি আনিবৰ কাৰণে চেষ্টা কৰিম। তাৰ লগে লগে মানুহৰ মৌলিক যিবোৰ সমস্যা আছে, জীৱন জীৱিকা, খোৱা বোৱা, অত্যাধিক মূল্য বৃদ্ধি, কৰ কাতলৰ বোজা, বিদ্যুতৰ মাচুল, গেছৰ চিলিণ্ডাৰ দাম, জীৱনদায়িনী ঔষধৰ দাম বঢ়াই সাধাৰণ জনতাক যিটো জীয়াটো ভোগাইছে, সেইবোৰক লৈ আমি ৰাইজৰ ওচৰলৈ গৈছোঁ আৰু তেওঁলোকক কৈছোঁ যে বিজেপি আচলতে সাধাৰণ মানুহৰ মিত্ৰ চৰকাৰ নহয়, মিত্ৰ দল নহয়, তেওঁলোক পুঁজিপতি, বণিক গোষ্ঠী, আম্বানী, আদানীৰ স্বাৰ্থতহে তেওঁলোকে কাম কাজ কৰে আৰু সেইকাৰণে সাধাৰণ জনতা সৰ্বশ্ৰান্ত আৰু সাধাৰণ জনতাক এতিয়া প্ৰলোভন দি মিছা ফৰ্ম ফিল আপ ফৰ্ম দিহে তেওঁলোকৰ পৰা ভোট ল'বলৈ চেষ্টা কৰিছে।